হেল্ল' ভিউয়ার্স, আলপনা পাকঘৰলৈ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ এটা ভিডিঅ' লৈ আনিছোঁ আৰু সেয়া হৈছে ছেল্ফ ডিফেন্সৰ ওপৰত। যোৱা ইংৰাজী 14-15 তাৰিখে দুদিনীয়াকৈ সৰুপথাৰ মহাবিদ্যালয়ত ফৰ্ট গোলাঘাট ডিষ্ট্ৰিক্ট পেঞ্চা চিলাত চেম্পিয়নশ্বিপ অনুষ্ঠিত হয়। ইয়াত গোলাঘাট জিলাৰ বহুতো প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰে। তাৰে ভিডিঅ' এটা আপোনালোকলৈ মই আগবঢ়াইছোঁ, নিশ্চয় ভাল পাব বুলি আশা কৰিলোঁ। ভিডিঅ'টো যদি আপোনালোকে ভাল পায় তেনেহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। এতিয়া ভিডিঅ'টো আপোনালোকে এনজয় কৰক।
Yeah.
Thank you.